নমস্কাৰ, লতা দিদিক শ্ৰদ্ধাঞ্জলি জনাবলৈ আমাৰ এই বিশেষ অনুষ্ঠান। ষ্টুডিঅ'ত মই প্ৰাঞ্জল প্ৰতিম হাজৰিকা। পঞ্চভূতত বিলীন হ'ল ভাৰতৰত্ন লতা মংগেশকাৰৰ নশ্বৰ দেহ। মুম্বাইৰ শিৱাজী পাৰ্কত ৰাষ্ট্ৰীয় মৰ্যাদাৰে সম্পন্ন হ'ল মহান শিল্পীগৰাকীৰ অন্ত্যেষ্টিক্ৰিয়া। অশ্ৰুসিক্ত নয়নেৰে সুৰৰ ৰাণীগৰাকীক চিৰবিদায় জনালে শত সহস্ৰ গুণমুগ্ধই। আৰু লতা দিদি সকলোৰে প্ৰিয়, আৰু তেওঁ নিজৰ জীৱনকালত যিখিনি অৱদান আগবঢ়াই থৈ গ'ল, সেইবাবেই হয়তো আজি এই গুণমুগ্ধসকলে তেওঁক বিদায় জনাবলৈ ভিৰ কৰা দেখিবলৈ পোৱা গ'ল। অত্যন্ত শোকাকুল এক পৰিৱেশ বৰ্তমান শিৱাজী পাৰ্কত, আৰু চিতাৰ জুই চলি আছে। পঞ্চভূতত বিলীন হৈ গৈছে লতা মংগেশকাৰৰ নশ্বৰ দেহ। ইতিমধ্যে আমি পোনপটীয়া সম্প্ৰচাৰসমূহ আগবঢ়াইছিলোঁ। শত সহস্ৰজনে অন্তিম শ্ৰদ্ধাঞ্জলি জনাবলৈ গৈ উপস্থিত হৈছে, আৰু সকলোৱে লতাজীৰ অৱদানৰ কথা উল্লেখ কৰিছে। প্ৰতিটো ক্ষেত্ৰতে লতাজীয়ে যিখিনি কাম কৰি থৈ গ'ল, সাংস্কৃতিক ক্ষেত্ৰ বুলি ক'লে কেৱল ভুল কোৱা হ'ব, আন আন সামাজিক ক্ষেত্ৰতেই হওক বা মানুহৰ অন্তৰৰ মৰম বিলাই দিয়াৰ ক্ষেত্ৰতে হওক, লতাজীৰ যিখিনি অৰিহণা সেইখিনি কোনেও কেতিয়াও পাহৰিব নোৱাৰে। আৰু এইগৰাকী লতাজীক আজি সকলোৱে সেৱা জনালে, যিখিনি সন্মান দিব লাগে সকলোখিনি সন্মানেই দিলে। লতা দিদিয়ে যাতে আগন্তুক দিনসমূহত আমাক সকলোকে আশীৰ্বাদ দি থাকে, তাৰেই প্ৰাৰ্থনা কৰা হৈছে। এয়া পঞ্চভূতত বিলীন হৈছে লতা দিদিৰ নশ্বৰ দেহ। এই পোনপটীয়া সম্প্ৰচাৰ আমি দেখুৱাই থাকিম, আৰু শ্ৰদ্ধাঞ্জলি উপলক্ষে আমি যি অনুষ্ঠানৰ আয়োজন কৰিছোঁ, সেই অনুষ্ঠানত আমি বহুকেইগৰাকী অতিথিক আমন্ত্ৰণ জনাই আনিছোঁ। আমাৰ সকলোৰে মৰমৰ শিল্পী লোকনাথ গোস্বামী ডাঙৰীয়া আছে লাইভত, লগতে আছে কমল কটকী, আৰু আন আন যিসকল ব্যক্তি আছে সকলোৱে শোকবাৰ্তাসমূহ দি আছে, সেই শোকবাৰ্তাসমূহ আমি সম্প্ৰচাৰ কৰিম। ইতিমধ্যে এ আৰ ৰহমানে আমালৈ শোকবাৰ্তা প্ৰেৰণ কৰিছে লতা দিদিৰ বাবে, সেই শোকবাৰ্তা আমি আপোনালোকক শুনাম। জুবিন গাৰ্গেও শোকবাৰ্তা প্ৰেৰণ কৰিছে, সকলো শোকত ম্ৰিয়মান হৈ পৰিছে, সময় স্তব্ধ হৈ পৰিছে, যেনেধৰণে মানুহ আজি শোকস্তব্ধ হৈ পৰিছে। ভাৰতৰ মহান শিল্পীগৰাকী, যিগৰাকী শিল্পীয়ে ভাৰতৰ যুৱ প্ৰজন্মক সংগীতৰ বাট দেখুৱাই গ'ল, সেই মহান শিল্পীগৰাকীক চিৰবিদায় জনোৱাৰ এই মুহূৰ্ত পোনপটীয়া সম্প্ৰচাৰত আমি আপোনাক দেখুৱাইছোঁ। ইয়াৰ পূৰ্বে শিৱাজী পাৰ্কত উপস্থিত হৈ দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে অন্তিম শ্ৰদ্ধাঞ্জলি জনালে কোকিলকণ্ঠী গায়িকাগৰাকীক। কেৱল সাংস্কৃতিক জগতৰেই নহয়, ৰাজনৈতিক, ক্ৰীড়াৰ লগতে বিভিন্ন ক্ষেত্ৰৰ সৈতে জড়িত প্ৰতিগৰাকী অনুৰাগীয়ে শিৱাজী পাৰ্কত উপস্থিত হৈ শ্ৰদ্ধাৰ্ঘ নিবেদিলে মহান শিল্পীগৰাকীক। ইপিনে লতা মংগেশকাৰৰ মৃত্যুত দুদিনীয়াকৈ ৰাষ্ট্ৰীয় শোক ঘোষণা কৰিছে চৰকাৰে। সুদীৰ্ঘ 70 বছৰ ধৰি ভাৰতীয় সংগীত জগত জীপাল কৰি অহা লতা মংগেশকাৰৰ মৃত্যুৰ লগে লগে উকা হৈ পৰিল ভাৰতৰ সংগীত জগতখন। অৱসান ঘটিল ভাৰতীয় সংগীত জগতৰ স্বৰ্ণীল অধ্যায়ৰ। যিসকল লোকে লতা দিদিৰ সান্নিধ্য লাভ কৰিছিল, তেওঁলোকে অতীত স্মৃতিসমূহ আজি ৰোমন্থন কৰিছে। ঠিক তেনেধৰণে এগৰাকী অসমৰ অতি জনপ্ৰিয় আৰু সকলোৰে মৰমৰ শ্ৰদ্ধাৰ শিল্পী লোকনাথ গোস্বামী, তেওঁ সান্নিধ্য লাভ কৰিছিল লতা দিদিৰ। সেইখিনি স্মৃতিৰ কথা গোস্বামীদেৱে নিজেই ক'ব আমাৰ আগত, আমাৰ দৰ্শকসকলে শুনিব পাৰিব। যিহেতু এৰাবাটৰ সুৰত কণ্ঠনি কৰাইছিল জোনাকৰে ৰাতি অসমীৰে মাতি, এই গানটো অমৰ কৰি থৈ গ'ল লতা মংগেশকাৰে। এনেধৰণে তেওঁ বিভিন্ন ভাষাত গীত পৰিৱেশন কৰিছিল, কেৱল যে অসমীয়া ভাষাতেই নহয়, মুঠতে 30টাতকৈ অধিক ভাষাত লতা মংগেশকাৰে গীত পৰিৱেশন কৰিছিল হিন্দী মাৰাঠীৰ সমান্তৰালকৈ। সেয়েহে প্ৰতিখন ৰাজ্যৰ বিভিন্নজন অনুৰাগীৰ মাজত অত্যন্ত মৰমৰ এগৰাকী শিল্পী হিচাপে থাকি গ'ল লতা মংগেশকাৰ। গুণমুগ্ধৰ সংখ্যা বহুত, লাখ লাখ কোটি কোটি গুণমুগ্ধ লতা মংগেশকাৰৰ, আৰু সেই সকলো গুণমুগ্ধই আজি ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিছে যাতে লতা মংগেশকাৰৰ আত্মাই চিৰশান্তি লাভ কৰে। सर्वांना मान्यवरांना विनंती आहे की तुम्ही कृपया बाहेर जावं।
त्यांचं दर्शन घेण्यासाठी त्यांनी अंतिम निरोप दिला. त्यांनी कृपया बाहेर जावं. ही सर्व तिथे उपस्थितांना विनंती आहे. सर्वांना विनंती आहे की कृपया पोलिसांना सहकार्य करावं. पोलीस दलाला सर्वांनी सहकार्य करावं, शांतता पाळावी. आणि कृपया ज्यांचं दर्शन झालं आहे त्यांनी बाहेर जावं ही पुन्हा एकदा सर्वांना विनंती. सर्वांनी कृपया बाहेरूनच दर्शन घ्यायचं आहे. कृपया आतमध्ये येऊ नये ही सर्वांना विनंती आहे. कृपया बाहेरूनच दर्शन घ्यावं. या दुःखद प्रसंगाची औपचारिकता लक्षात घेऊन, औचित्य लक्षात घेऊन कृपया बाहेरूनच दर्शन घ्यावं ही सर्वांना विनंती आहे. बाहेरूनच दर्शन घ्यावं आणि पोलीस दलाला सर्वांनी सहकार्य करावं ही सर्वांना विनंती आहे. আৰু ইতিমধ্যে আমি কৈছোঁ যে অসমৰ যশস্বী শিল্পী, আমাৰ সকলোৰে মৰমৰ শিল্পী, বিশিষ্ট শিল্পী লোকনাথ গোস্বামী ডাঙৰীয়া আমাৰ সৈতে লাইভত থাকিব আৰু তেওঁ বৰ্তমান আমাৰ সৈতে আছে. গোস্বামী ডাঙৰীয়া, আপোনাক স্বাগতম জনাইছোঁ আমাৰ এই বিশেষ অনুষ্ঠানৰ মাজলৈ. অত্যন্ত সুখৰ এটা দিন, অত্যন্ত দুখৰ এটা দিন. সকলো আজি কান্দি উঠিছে, যেন সময় স্তব্ধ হৈ পৰিছে, যেনেধৰণে মানুহ আজি শোকস্তব্ধ হৈ পৰিছে. অলপ এই সময়খিনি অনুভৱ আপোনাৰ পৰা জানিব বিচাৰিছোঁ. বিশেষকৈ আপুনি যিহেতু লতা মংগেশকাৰক পাইছিলে আৰু তেওঁ অসমীয়া গীতৰ প্ৰতি যিখিনি অৱদান আগবঢ়াই গৈছে সেইখিনি কথাও আমি ক'বই লাগিব. কালজয়ী গীত তেওঁ গাই থৈ গৈছে. আপুনি কেনেধৰণে ৰোমন্থন কৰিব অতীত স্মৃতিসমূহ ডাঙৰীয়া? প্ৰথমেই কৈ লওঁ, যেতিয়া লতাজীৰ অসুখৰ খবৰবিলাক আমি পাই আছিলোঁ যথেষ্ট উদ্বিগ্নতাত আছিলোঁ. কিন্তু তাৰপিছত যেতিয়া আজি হঠাৎ ৰাতিপুৱা ছ'চিয়েল মিডিয়াৰ যোগে গম পালোঁ যে লতাজী আৰু নাই, ক'ব নোৱাৰাকৈ বুকুখন খুব গধুৰ হৈ পৰিছিল আৰু বহুত সময়লৈকে আমি অপাক হৈ আছিলোঁ. মানে যিটো কোৱা যায় যে ভাষা হেৰাই গৈছিল. আজি মোৰ ধাৰণা হৈছে যেন গোটেই বিশ্বই চকু লুটুকিছে এইগৰাকী কিংবদন্তীস্বৰূপ, জীৱন্তে কিংবদন্তীস্বৰূপ শিল্পীৰ মহাপ্ৰয়াণত. এগৰাকী শিল্পীৰ বিষয়টো আৰু কথা তেখেতৰ বিষয়ে কৈ অন্ত কৰিব নোৱাৰি. মই খুব চমুকৈ দুটামান কথা ক'ব খুজিছোঁ যে তেখেতৰ সৈতে আমাৰ পৰিচয় কেতিয়া হয়। যেতিয়া আমি খুব সৰুতে হিন্দী গীত মাত শুনিছিলোঁ, আমি গাঁৱে ভূঞে যেতিয়া গ্ৰামোফোন ৰেকৰ্ডবিলাক বাজিছিল, তেতিয়া লতা মংগেশকাৰ, মহম্মদ ৰফি, গীতা দত্ত বা সেই নৌচাদৰ মিউজিক সংগীত বা সেইসকলৰ সংগীতৰ মাজেদি যেতিয়া গান শুনিছিলোঁ, তেতিয়া এটা কথা অনুভৱ কৰিছিলোঁ যে বোলছবিৰ দৰে এটা জনপ্ৰিয় শক্তিশালী মাধ্যমৰ কাৰণে গান যিমান জৰুৰী তাতকৈ এটা ভাল কণ্ঠ অতি জৰুৰী. আৰু লতাজীৰ সেই যিটো কণ্ঠ, সেইটো অতুলনীয় কণ্ঠ, সেই কণ্ঠই আচলতে ভাৰতবৰ্ষৰে নহয়, অকল ভাৰতীয় ৰাষ্ট্ৰীয় পৰ্যায়ৰ সংগীত জগতখনকে নহয়, আঞ্চলিক পৰ্যায়ৰো, যেনেকৈ অসমীয়া, বঙালী, মাৰাঠী, তেলেগু বিভিন্ন ছবিৰ লগতে বিশেষভাৱে অসমীয়া সংগীতৰ বোলছবিৰ সংগীত জগতখনক বহু ওপৰলৈ গৈছিল। আমি তেতিয়া ভূপেন্দাৰ আমাৰ প্ৰতিনিধি পঢ়োঁ, ভূপেন্দাৰ আমাৰ প্ৰতিনিধি, শিল্পীৰ পৃথিৱী আমাৰ বৰ প্ৰিয় আছিল আৰু সেই শিল্পীৰ পৃথিৱীত ভূপেন্দাই কি হয় গোটেই পৃথিৱীজুৰি বা ভাৰতবৰ্ষৰ বা বোম্বেৰ জগতৰ শিল্পীসকলৰ বিষয়ে লিখা লতাজীৰ কথা লিখে আমি খুব আগ্ৰহেৰে পঢ়োঁ। তাৰপিছত সেই যে 1956 চনত যেতিয়া এৰাবাটৰ সুৰ ভূপেন্দাই কৰিবলৈ লৈ অসমীয়া ছবিত লতাজীক মানে আনি যুক্ত কৰোৱাৰ কথাটো পুতকৰ আমাৰ প্ৰতিনিধি পাততেই পাইছিলে, গতিকে ভাবি আজি এতিয়া ভূপেন্দালৈও মনত পৰিছে, কাৰণ ভূপেন্দাই সেই বাটটো কাটিছিল, সেই সোণালী বাট কাটিছিল আৰু এৰাবাটৰ সুৰৰ কথাছবিৰ যিটো যুগমীয়া গীত, জোনাকৰে ৰাতি অসমীৰে মাতি জিলিকি জিলিকি পৰে, সঁচাকৈয়ে যেন লতাজীৰ কণ্ঠত জোনাকৰে ৰাতি অসমীৰে মাতি জিলিকি জিলিকি পৰিছিল সেইটো গীত বোধ কৰোঁ লতাজীয়ে নিজেও নে আন কোনোবাই আমি কোৱা শুনিছিলোঁ যে অসমীয়া আধুনিক গানৰ এখন তালিকা প্ৰস্তুত কৰিলে যে 10টা গীত নিৰ্বাচন কৰা হয়, তাৰ ভিতৰত এটা লতাজীৰ গানো তাৰ ভিতৰত পৰি গ'ল। সেই একেখন ছবিতে আচলতে হেমন্ত মুখাৰ্জী ভূপেন্দাৰ লগত
যিটো লতাজীয়ে কণ্ঠদান কৰিছিল ৰ'দ পোৱাবৰ কাৰণে মাতৃ মানুহ কাক, সেই গীতটোৰ তাৰ যি গৰিমা বা তাৰ যি মানে জনপ্ৰিয়তা মোৰ কওঁ কোনো কালেই ম্লান নপৰিব। গতিকে লতাজীৰ গানৰ প্ৰভাৱ অসমৰ ছবি জগতত সীমিত সংখ্যক হ'লেও তাৰ মানে প্ৰভাৱ আছিলে অসীম। তাৰোপৰি 1988 চনত যি নতুনকৈ চিৰাজ নিৰ্মাণ কৰিছিল ভূপেন দাই, তাতো কপি উঠে কিয় তাজমহল গীতটি লতাজীৰ হতুৱাই গোৱাইছিল। গতিকে তেতিয়াও যেন আকৌ অসমৰ অসমীয়া মানুহৰ বুকুৰ মাজলৈ লতাজী যেন সোমাই আহিছিল। গতিকে লতাজীৰ অসমৰ সংগীত জগতত বা ভূপেন্দাৰ যিবিলাক হিন্দী ছবি শেষৰ ফাললৈ কল্পনা লাজমীৰ পৰিচালনাত ভূপেন্দাৰ সংগীত পৰিচালনাত ওলাইছিলে, আৰু একপল বা এই ৰদালি আদি ছবিটো লতাজীৰ গানে বোধকৰ উদ্দেশ জুৰি খলকনি তুলিছিল, এইবোৰ কথা আমি জানো। মই এবাৰ নিজৰ ব্যক্তিগত জীৱনৰ কথা এটা কওঁ। 1983 চনত লতাজী গুৱাহাটীলৈ আহিছিল এটা অনুষ্ঠান কৰিবৰ কাৰণে। মই খুব চমুকৈ কৈছোঁ, মই তেতিয়া চাকৰি সূত্ৰে উজনি অসমৰ ফালে আছিল। লতাজীক চাওঁ বুলি অনুষ্ঠান চাওঁ বুলি মই গুৱাহাটীৰ পৰা ধুবলৈ আহিছিলোঁ, কিন্তু কিবাকিবি কাৰণত লতাজীৰ সেই অনুষ্ঠানবোৰ চোৱা নহ'ল। পিছদিনা গম পালোঁ যে লতাজী মোতকৈ ৰাধা গোবিন্দ বৰুৱাৰ স্মৃতিত অনুষ্ঠানটো পতা হৈছিল। তেতিয়া লতাজী বোলে গম পালোঁ যে আছাম ট্ৰিবিউন বিল্ডিঙলৈ চৌহদলৈ আহিব, গতিকে মই ৰাতিপুৱাই গৈ চৌহদত গৈ উপস্থিত হৈ আছিলোঁ। হয় সঁচাকৈ লতাজীৰ গাড়ী আছাম ট্ৰিবিউন বিল্ডিঙৰ চৌহদত সোমাল, কিন্তু সেইখিনিতেই মানে বানপানী ঢল অহা দি ইমান মানুহ আহিল যে মানুহৰ মাজৰ পৰা মই গৈ চিটিকি পৰিছিলোঁ। কাৰোবাৰ এজনৰ গাৰ ওপৰত উঠি জঁপিয়াই উঠি দূৰৰ পৰাই মানে একেবাৰে দূৰৰ পৰাও নহয়, লতাজীৰ গাড়ীখন সোমোৱা ওলাই যোৱা আৰু খিৰিকীয়েদি অকণমান লতাজীৰ মুখখন দেখাৰ এটা সোণালী সুযোগ পাইছিলোঁ। সেই স্মৃতিকে আজিও অতি গৌৰৱ আৰু আনন্দৰ সৈতে বুকুত লৈ আছোঁ। আৰু এবাৰ উষা মংগেশকাৰৰ সৈতে এটা প্ৰগ্ৰেম কৰিবলৈ গৈছিলোঁ এই মাজুলীৰ ফালে। দেখিছিলোঁ যে উষা মংগেশকাৰে অনবৰত প্ৰায় আধা ঘণ্টা এঘণ্টা মূৰে মূৰে লতাজীৰ সৈতে কথা পাতি থাকে, আৰু লতাজীৰ লগত কথা পাতে মই উষা দিদীক সুধিলোঁ। তেতিয়া উষা দিদীয়ে হিন্দীতে কয় যে দিদীৰ খবৰ লৈ থাকোঁ মই, দিদীয়ে খুব সুধি থাকে। তেওঁলোকৰ বাই ভনী উষাদি, তাৰপিছতে এই আশা ভোচলে, লতা মংগেশকাৰ, এই আটাইকেইগৰাকীৰ মাজত এটা খুব মানে সম্পৰ্ক, ধুনীয়া সম্পৰ্ক আছিলে, সেইটোও জানো। আৰু কথা হ'ল কি, লতাজীৰ জীৱনবোৰ বিচিত্ৰ, সুখ দুখ সংঘাতেৰে ভৰা। তেখেতৰ জীৱনটোৰ বিষয়ে যদি কোনোবাই অধ্যয়ন কৰি দেখিব, স্কুললৈ তেখেতে পঢ়িবলৈ গৈ উভতি আহিবলগীয়া হৈছিলে সেই গানৰ মগ্ন থকাৰ কাৰণে। তাৰ ৰাজনীতি জগতখনলৈ সাংসদ হৈ গৈছিলে, কিন্তু তাতো তেওঁ বৰ তৃপ্তি নেপালে। আৰু হিন্দী ছবিখনত কেইবাবাৰো বোলে তেখেতৰ গীত বাণীবন্ধন হোৱাৰ পাছতো তেখেতে মানে প্ৰতাৰিত বা বিতাৰিত হৈছিল, গীত তেখেতৰ হিন্দী ছবিত প্ৰকাশ পোৱা নাছিল। গতিকে আৰু এবাৰ বোলে ষ্টুডিঅ'তে গীত গাই থাকোঁতে তেতিয়াৰ দৰে আমাৰ এয়াৰ কণ্ডিশ্যন মানে বাতানুকূল পৰিৱেশ তেতিয়া নাছিল, এবাৰ বোলে গীত গাই থাকোঁতে তেওঁ মূৰ্চা গৈছিল। গতিকে এই কথাবিলাক ক'ব লাগিব। কিন্তু ভূপেন দাৰ কথাটো মই বাৰে এইকাৰণেই কৈ আছোঁ যে ভূপেন দাও সঁচাকৈ বৰ বহুত মানে উচ্চ খাপৰ শিল্পী আছিল। আৰু ভূপেন দাৰ টালিগঞ্জৰ তেওঁৰ ঘৰত আহি লতাজীয়ে গান শিকিছিল, এইটো কথা কৈছিলে আকৌ আমাৰ গুণদা দাস বাইদেৱে কৈছিলে। সেই সময়ত গুণদা দাস বাইদেউ তেওঁ ভূপেন দাৰ একাধিক ছবিত গীত পৰিৱেশন কৰিছিল যেতিয়া আৰু কলিকতাত সেই সময় আছিল। তেতিয়া ভূপেন দাৰ ঘৰত দেখিছে লতাজীয়ে ভূপেন দাৰ ওচৰত গান শিকি আছে। এই কথাটো গুণদাসে কৈছিল আৰু ওচৰৰ পৰা দেখিছিল। গতিকে ভূপেন দা যেনেকৈ মুম্বাইলৈ গৈছিলে, লতাজীও এসময়ত আহিছিল। গতিকে এই কথাবোৰ মানে স্মৃতি কৈ শেষ কৰিব নোৱাৰি, কিন্তু জীৱনত সংগীতকেই যি ব্ৰত হিচাপে লৈছিলে, সাধনাৰ অমল উৎস হিচাপে লৈছিলে, জীৱনকেই তেওঁ সাৰথি কৰি লৈছিল, আৰু সেই সংগীতৰ মাজতে ডুব গৈ আছিল। গতিকে এটা ডাঙৰ অধ্যায় ভাৰতীয় সংগীতৰ জগতৰ এটা ডাঙৰ অধ্যায় আৰু এটা স্বৰ্ণীল যুগৰ অন্ত পৰিল। আজি আমি গভীৰ শ্ৰদ্ধা জনাইছোঁ সেইগৰাকী বৰেণ্য শিল্পীলৈ শ্ৰদ্ধা জনাইছোঁ। আৰু মই ভাবোঁ যে গোটেই পৃথিৱীৰ মানুহে লতাজীক হৃদয়ে কোহে কোহে জীয়াই ৰাখিব। লতাজী মৃত্যু নাই, মৃত্যুৱে লতাজীক জিনিব নোৱাৰে, মই ভাবোঁ। নিশ্চয়,
বৰ গুৰুত্বপূৰ্ণ কথা কৈছে ডাঙৰী আপুনি কিন্তু যিহেতু আপুনি এগৰাকী মাটিৰ মানুহ মাটিৰ শিল্পী আৰু লোকশিল্পী হিচাপে আপোনাৰ বহুত আদৰ আছে সমাজত সকলোৱে আপোনাক বিচাৰে আপুনি যিখিনি কথা ক'লে মানে আমি হীৰাই হীৰাই উপলব্ধি কৰিছোঁ আমি মন মগজুত আমাৰ ক্ৰিয়া কৰি গৈছে এই কথাখিনি আপুনি অতীত স্মৃতিখিনি ৰোমন্থন কৰাৰ লগে লগে আৰু আমি লতা দিদীৰ ক্ষেত্ৰত ডাঙৰীয়া এটা বস্তু মন কৰিছোঁ হয়তো সেই প্ৰশ্নটোৰ উত্তৰ আপুনিয়ে ভালদৰে দিব পাৰিব আপুনি সেইটো কথা মৰ্মে মৰ্মে হয়তো উপলব্ধি কৰে ত্ৰিশটাতকৈ অধিক ভাষাত লতা দিদীয়ে গীত গালে আৰু এই ত্ৰিশটা ভাষাৰ গীতসমূহক তেওঁক অমৰত্ব প্ৰদান কৰি গ'ল সেইটো প্ৰদান কৰিবলৈ শিল্পীৰ মানসিকতা কেনেধৰণৰ হ'ব লাগিব শিল্পীজন কিমান মানে মানুহৰ অন্তৰত থাকিব লাগিব তেওঁৰ অন্তৰত গান কিমান থাকিব লাগিব তেওঁ সাধনা সদায় গুৰুত্ব দিছিল আৰু যুৱ প্ৰজন্মকো সেই কথাটো বাৰে বাৰে কৈ থাকে আমি দেখিছোঁ আপুনিও সেই আহ্বান যুৱ প্ৰজন্মৰ প্ৰতি সময়ে সময়ে জনাই আহিছে যে সাধনা অবিহনে একো নাই সংগীতৰ ক্ষেত্ৰতে হওক বা প্ৰতিটো ক্ষেত্ৰতে হওক লতা মংগেশকাৰ এটা জ্বলন্ত উদাহৰণ নহয় জানো সাধনাৰ প্ৰতীক হিচাপে জ্বলন্ত উদাহৰণ সাধনাৰ প্ৰতীক মই কৈছোঁ সাধনাৰ প্ৰতীক তেওঁ লতাজী মই এটা কথা মই অনুভৱ কৰোঁ যেতিয়া জোনাকৰ ৰাতি গীতটি লতাজীয়ে গাইছে মোক এই উষা দিদীয়েও কৈছিলে যে সেই সময়ত লতাজী হাড়ে হিমজুৱে দেহে মনে এগৰাকী অসমীয়া জীয়ৰী হৈ পৰিছিল সেইকাৰণে সেই গীতটি শুনিলে এতিয়াও আমাৰ ল'ৰা ছোৱালীক কওঁ তাৰ যি উচ্চাৰণ অসমীয়া ভাষাৰ যিটো অভিব্যক্তি উচ্চাৰণ আবেদন ইমান সুন্দৰকৈ প্ৰকাশ কৰিবৰ যিটো দক্ষতা বা সামৰ্থ্য সেইটো কিন্তু লতাজীয়ে আয়ত্ত কৰিব পাৰিছিল এইকাৰণেই পাৰিছিল যে সংগীতৰ সম্পৰ্কে তেওঁৰ গভীৰ এটা বোধ আছিল আৰু শ্ৰদ্ধা আছিল সেইকাৰণে তেওঁ যেতিয়া বঙালী ভাষাৰ ৰবীন্দ্ৰ সংগীতৰ পৰা নজৰুল গীতৰ পৰা গীতবিলাক গায় তেতিয়া ধৰিব নোৱাৰি বা ভূপেন্দ্ৰৰ গান কেইবাটাও যেনে অষ্ট আকাশৰ গানটো বঙালী ভাষাত গাইছে তাৰপিছতে বা অসমীয়া যিকেইটা গান গাইছে তেতিয়া এবাৰ উষা মংগেশকাৰে কৈছিলে ভূপেন্দ্ৰৰ ওচৰত অসম প্ৰথম ছটো আমাৰ এই ছ উচ্চাৰণত গণ্ডগোল আছে চম্পা নহয় নে চম্পা নহয় উষা দিদীয়ে কৈছিল বোলে নহয় চম্পা একেবাৰে সাধাৰণভাৱে চম্পা নহয় মোৰ নাম মই দেখিছিলোঁ যে উষা দিদীয়েও সেই কথাটো কৈছিলে চম্পা নহয় চম্পা আজিকালি যেনেকৈ জোনাকৰে ৰাতি বা তোমাৰ এই শব্দবোৰ অসমীয়া ল'ৰা ছোৱালীয়ে যেতিয়া উচ্চাৰণ কৰে তেতিয়া মোৰ ক'বলৈ মন যায় যে লতাজীৰ উষাদীৰ হে বা তেওঁলোকৰ গীত তোমালোকে শুনিবা আৰু উচ্চাৰণটো তালব্য খ দন্ত্য শলৈকে মূৰ্ধন্য শলৈকে প্ৰথম স্বৰ দ্বিতীয় স্বৰ ঝ জ এই উচ্চাৰণবিলাকো খুব দৰকাৰ কাৰণ অসমীয়া ভাষাটোক শ্ৰদ্ধা কৰিব পাৰিব লাগিব গতিকে লতাদীয়ে যেতিয়া গানটো গাবলৈ লৈছিলে সেই অসমীয়া ভাষা ভূপেন্দাৰ প্ৰতি তেওঁৰ শ্ৰদ্ধা আৰু অসমীয়া সংগীতৰ প্ৰতি তেওঁৰ যিটো মানে আকুলতা গোৱাৰ যিটো তেওঁৰ আগ্ৰহ এই গোটেইখিনিয়ে জোনাকৰে ৰাতিক এনে এটা মাত্ৰা প্ৰদান কৰিছিল বোধ কৰোঁ এই গীতটিক মানে যুগ যুগ যুগলৈ গীতটি থাকিব আৰু লতাজীও সেই গীতটিৰ মাজত থাকিব আৰু মই নিজে এনেকৈ ভাবোঁ যে মাটিৰ বা মানুহ বা সমাজৰ সৈতে নিবিড় সম্পৰ্ক ৰক্ষা কৰা শিল্পীসকলে নিজেও জীয়াই থাকে আৰু সংগীতকো সংস্কৃতিকো জীয়াই ৰাখে বৰ সুন্দৰ কথা কৈছে ডাঙৰীয়া আপুনি আৰু মহত্ব থকা কথা এইখিনি বৰ গুৰুত্বপূৰ্ণ কথা আমি শিকিবলগীয়া কথা বিশেষকৈ যুৱ প্ৰজন্মই শিকিবলগীয়া কথা আপুনি উল্লেখ কৰিছে লোকনাথ গোস্বামী ডাঙৰীয়া এটা কথা যে তেওঁ এটা সাক্ষাৎকাৰত কৈছিল জাভেদ আখতাৰৰ আগত সেই সাক্ষাৎকাৰটো দিছিল তেওঁ এনেধৰণৰ আচৰণ কৰে প্ৰতিটো গীতৰ সৈতে যেন সেই গীতটো তেওঁ জীৱনত প্ৰথমবাৰলৈ পাইছে বা জীৱনৰ তেওঁ আৰম্ভণিহে কৰিছে কেৰিয়াৰৰ বা এই সমগ্ৰ প্ৰক্ৰিয়াৰ পেচাগত জীৱনৰ তেনেধৰণৰ আচৰণ এটা গীতৰ লগত তেওঁ কৰে যেতিয়াই তেওঁ যি বয়সতে গীত পাইছে 1996 চনতেই হওক 2002 চনতেই হওক জীৱনৰ অন্তিম সময়লৈকে তেওঁ যিবোৰ গীত গাই গ'ল সেই গীতসমূহৰ ক্ষেত্ৰত তেওঁৰ যি ভূমিকা আছিল মানে সমৰ্পণ সম্পূৰ্ণ সেই গীতটোতেই যেন নিজকে সমৰ্পিত কৰি দিয়ে তেনে এক মনোভাৱ আছিল যাৰ বাবেই তেওঁৰ এই গানবোৰ কালজয়ী হৈ থাকি গ'ল নেকি যাৰ বাবে এই গানবোৰৰ এক শক্তিশালী দিশ আমি দেখা পাইছোঁ নেকি আপুনি কি ভাবে ডাঙৰীয়া তেওঁ কিছুমান ক্ষেত্ৰত বৰ কঠোৰো আছিলে যেতিয়া এই যে চীনা যুদ্ধৰ পিছত যিটো গীত তেওঁ গাইছিলে বটন কি লোগ গানটো সেই সময়ত যেতিয়া যিটো কবি প্ৰদীপে ৰচনা কৰিছিল আৰু একে ৰামচন্দ্ৰন নেকি তেখেতে সুৰ কৰিছিল তেতিয়া তেওঁ ক'লে যে গানটো গাব লাগে আজি ৰেকৰ্ডিং কৰিব লাগে লতাজীয়ে লগে লগে নাকচ কৰিছিল যে একেদিনাই তেওঁ গান নাগায় আৰু যিহেতু সেই গানটো এটা যুগ সাক্ষী হৈ থাকিব চীন ভাৰতৰ যুদ্ধৰ সাক্ষী হৈ থাকিব আৰু প্ৰধানমন্ত্ৰী নেহৰুৰো এটা ইচ্ছা আছিল তেনেধৰণৰ এটা গান
আৰু লতাজী হতুৱাই মানে পৰিৱেশন কৰাটো লতাজীয়ে প্ৰথমেই প্ৰত্যাখ্যান কৰিছিল এই কাৰণেই যে তেনে এটা গান গাবলৈ তেওঁ এটা মানসিক প্ৰস্তুতি লাগিব সেই এটা কথা সেই কথাটো মই পিছত পঢ়িবলৈ পাই ভাবিছোঁ বা আচৰিত লাগে গান এটা গাবলৈ পেলাই আমাৰ কি হয় আমাৰ মানে একেবাৰে হাতখন হাতখন লাগে এতিয়াই যেন গৈ গাই থৈ আহিমগৈ লতাজীয়ে কৈছে নাগাওঁ যে মই গানটো শুনিব লাগিব মোৰ আয়ত্তলৈ মই আত্মস্থ কৰিব লাগিব গানটো ঠিক তেনেকৈ আৰু এবাৰ লতাজীয়ে সাক্ষাৎকাৰত কৈছিল তেওঁ গাই অহা গানবিলাক ঘৰলৈ আহি তেওঁ পুনৰ গানবিলাক শুনা নাছিল যদিও তেওঁ একাগ্ৰতাৰে একাত্মতাৰে তেওঁ গান গাইছিল কিন্তু তেওঁ সদায় এটা আফচোচ হৈছিল যেন গানটো মই ভালকৈ গাব নোৱাৰিলোঁ নাই নাই সেইটো গান মই আৰু নুশুনো কাৰণ শুনিলে মোৰ দুখ লাগিব এই এনেকুৱা সাক্ষাৎটো লতাজীয়ে আমি শুনিবলৈ পাইছোঁ গতিকে তাৰ পৰা এটা অনুমান কৰোঁ যে গানৰ ক্ষেত্ৰত তেওঁ কম্প্ৰমাইজ কৰা নাছিল মই ইংৰাজী শব্দ এটা ব্যৱহাৰ কৰিছোঁ যে আপোচ কৰা নাছিলে সেইকাৰণে বোধকৰোঁ লতাজীৰ গানবিলাক কোনোটো গানেই মানে অপ্ৰিয় হোৱাটো প্ৰশ্নই নাই কোনোটো গানেই জনপ্ৰিয়তাৰ বাহিৰত ৰোৱা নাছিল আৰু প্ৰতিটো গানেই সেই মধুমতী বা সেই আগৰ সেই সময়ৰ গানবিলাক সলিল চৌধুৰীয়ে কেইটামান গান গোৱাইছে ইমান সুন্দৰ যে ৰাণাৰ চতেছে বা অন্যান্য কেনেকুৱা গান মই ঠিক এই মুহূৰ্তত ক'ব পৰা নাই বঙালী গান অসমীয়া গান বৰ সুন্দৰকৈ গাইছে আৰু তাতে ভাষাটো মাৰাঠী হওক বঙালী হওক উৰিয়া হওক তেলেগু হওক তেওঁ আয়ত্ব কৰিব পৰাটো কিন্তু চাবলৈ গ'লে বৰ গুৰুত্বপূৰ্ণ কথা গতিকে আজি এটা যুগৰ অৱসান ঘটিল ইয়াৰ পূৰণ হয়নে নাই নাজানো কিন্তু আমি ভাবোঁ আহক অনাগত দিন যেন ভাল হয় আমি যেন লতাজীক বুকুত ৰাখি আমি যেন ভাল কাম কৰাৰ দিশে গোটেই ভাৰতৰ প্ৰজন্ম আগবাঢ়িব পাৰে সেইটো এটা আশাবাদ লৈ আজি আৰু তেখেতক আমি বিদায় দিছোঁ দিবতো লাগিবই বিদায় নিশ্চয় সেইটো এটা জীৱনৰ সত্য আৰু সেই সত্যটো আমি মানিবই লাগিব কিন্তু আপুনি যেনেধৰণে গানৰ ক্ষেত্ৰত লতা দিদি কঠোৰ হোৱাৰ কথাটো ক'লে ঠিক তেনেধৰণে আমি দেখিবলৈ পাওঁ তেওঁ নিজেও কয় সেই কথাটো আগতে আমি শুনিছিলোঁ বিভিন্ন সাক্ষাৎকাৰত তেওঁ ব্যতিক্ৰমী জীৱন এটা যাপন কৰিছিল সহজ সৰল জীৱন বৰ বেছি জটিলতা তেওঁৰ জীৱনত নাছিল তেওঁ যেন জীৱনটো সহজভাৱে নিবলৈ চেষ্টা কৰিছিল সেই গুণটো প্ৰতিগৰাকী শিল্পীৰ ক্ষেত্ৰত থকাটো নিতান্তই প্ৰয়োজন বুলি আপুনি নাভাবেনে নাই সেইটো তেওঁ মানে গানৰ ক্ষেত্ৰত মই ক'লোঁ নহয় কঠোৰ তেওঁ আপোচ কৰা নাছিল কিন্তু তেওঁ ইমান বিখ্যাত তেওঁ গোটেই এলবাৰ্ট হলত তেওঁ যেতিয়া প্ৰথম প্ৰগ্ৰেম কৰিবলৈ গৈছিলে সেতিয়া গোটেই পৃথিৱী জুৰি সেই অনুষ্ঠানটোৱে খলকনি তুলিছিলে গোটেই দেশে বিদেশে তেওঁ সমাদৃত কিন্তু অহংকাৰ নাই এই যে নিৰহংকাৰী অতি অমায়িক আৰু অতি আৰু গীত মাতবিলাকত যিটো তেওঁৰ স্বভাৱসুলভ তেওঁ অভিব্যক্তি কথা বতৰাত মই সঁচাকৈ আচলতে গুণী মানুহ সেইটো কাৰণেই আমি তেখেতসকলক মানে আমি কেনেকৈ স্বীকৃতি দিম পৃথিৱীয়ে স্বীকৃতি দিয়ে আৰু স্বীকৃতি পাবলৈ সেইখিনি গুণ লাগিবও গতিকে আমি যে কেতিয়াবা কাগজে পত্ৰই মাধ্যমে মানুহে স্বীকৃতি দিয়াৰ কথা কয় আৰু অন্যান্য চৰকাৰী বেচৰকাৰী স্বীকৃতিৰ কথা কয় মই ভাবিছোঁ এই স্বীকৃতিতকৈ মানুহৰ সৰ্বসাধাৰণ মানুহ বা পৃথিৱীজুৰি মানুহে যিটো স্বীকৃতি দিয়ে তাতকৈ ডাঙৰ স্বীকৃতি আৰু নাই সেই স্বীকৃতি কিন্তু ভূপেন দাই পাইছে সামাজিক স্বীকৃতি আৰু মই আজি একেবাৰে ভূপেন দাৰ নামটো এইকাৰণে লৈছোঁ যে লতাজীক আমি ইমান ওচৰৰ পৰা পালোঁ অসমীয়া মানুহে অসমৰ মানুহে গতিকে সেইটো ভূপেন দাৰ কৃতিত্ব আৰু ভূপেন দাক শ্ৰদ্ধা কৰিছিল আৰু ভূপেন দাই সেইকাৰণেই বোধ কৰোঁ এই যে বহল পৃথিৱীখনৰ সৈতে ভূপেন দাৰ সম্পৰ্ক আছিল সেইকাৰণে ভূপেন দাই সেই ৰংমনৰো গান গাইছিলে কাঞ্চীজনীৰো গান গাইছিলে বা ভূপেন দাই অতি সাধাৰণ মানুহৰো গান গাইছিলে ৰেল আৰু গোটেই পৃথিৱীৰ প্ৰায় এই বাৰ্তাটো লৈ আছিল যে আমি মানুহৰ বাবে গাব লাগিব আৰু আটাইতকৈ সাধাৰণ মানুহৰ প্ৰতি যিটো দায়বদ্ধতা আৰু লতাজীৰো গানৰ মাজত সেই যেন বহু কথা সোমাই আছে তেওঁ জীৱনটোৰ মাজত সৰলতাৰ মাজত তেওঁ সেই অমায়িক মানে জীৱন যাপনৰ মাজত গতিকে লতাজী অতুলনীয় লতাজী আমি কাৰো সৈতে তুলনা কৰিব নোৱাৰোঁ আৰু যাৰ অন্ত নাই লতাজী যিয়ে মৃত্যুৱে জিনিব নোৱাৰে মই আকৌ কৈছোঁ আৰু অসমত বিশেষকৈ লতাজীৰ গানে অসমৰ জোনাকৰে ৰাতি অসমীয়াৰ মাটি সদায় জিলিকাই থাকিব বৰ সুন্দৰ কথা কৈছে লোকনাথ গোস্বামী ডাঙৰীয়া আপুনি থাকক আমাৰ সৈতে কিছু সময় আৰু আমি বিৰতিলৈ যাম কিন্তু লতাজী সদায় অনন্য আছিল অনন্য হৈ থাকি গ'ল আৰু তেওঁ এটা যুগ জয় কৰি গুচি গ'ল আমাৰ মাজত যদিও তেওঁ শাৰীৰিকভাৱে নাই কিন্তু মন মগজুত সদায় থাকিব তেওঁৰ সৃষ্টিৰাজি সদায় থাকিব লৈছোঁ বাণিজ্যিক বিৰতি অতি সোনকালে উভতি আহিম ভাৰতৰ স্বৰ্ণীল সাংগীতিক যুগৰ অৱসান ঘটাই লতা মংগেশকাৰ আজি আমাৰ পাছৰ পৰা আঁতৰি গ'ল
এই খবৰটো কোনেও বাস্তৱ হ'ব বুলি ভবা নাছিল বা কল্পনাও কৰা নাছিল নিজৰ আপোনজন হেৰুৱালে যেনেধৰণৰ হয় মানুহৰ মনটো বা হৃদয়খন ঠিক তেনেধৰণৰ এক অৱস্থা আজি প্ৰতিগৰাকী ভাৰতীয়ৰ ক্ষেত্ৰত হৈছে নিজৰ আপোনজনক কোনেও হেৰুৱাব নিবিচাৰে ঠিক তেনেধৰণে লতা মংগেশকাৰ যিহেতু প্ৰতিগৰাকী ভাৰতীয়ৰ অতি আপোন আছিল তেওঁকো হেৰুৱাব বিচৰা নাছিল কিন্তু ইয়াৰ নিয়তিৰ নিষ্ঠুৰ পৰিহাস জীৱনৰ বাস্তৱ সত্য আমি তেওঁক আজি হেৰুৱালোঁ আৰু আজি কিছু অতীত স্মৃতি আমি ৰোমন্থন কৰিছোঁ আমাৰ সকলোৰে মৰমৰ শিল্পী লোকনাথ গোস্বামী ডাঙৰীয়া আছে তেওঁ লতা মংগেশকাৰৰ সেই পূৰ্বৰ জীৱন বৃত্তান্তৰ কথা কৈ আছে বা অসমৰ সৈতে তেওঁৰ সান্নিধ্য লাভৰ কথা অসমৰ অসমীয়া গীতত কাম কৰাৰ কথা ভূপেন হাজৰিকাৰ সংস্পৰ্শত অহাৰ কথা প্ৰতিটো কথাই আজি যেন জীপাল হৈ পৰিছে আৰু যিসকলে এই কথাবোৰ নাজানে আজি জানি খুবেই ভাল লাগিছে আমিও বহু কথা নাজানো আজি লোকনাথ গোস্বামী ডাঙৰীয়াৰ পৰা সেইখিনি কথা গম পাইছোঁ মই গোস্বামী ডাঙৰীয়া পুনৰ আপোনাৰ কাষলৈ গৈছোঁ আপুনি ক'লে যে তেওঁৰ জীৱনটোৱেই এক অনন্য বিৰতিৰ পূৰ্বে আপুনি কৈছিল সেইখিনি কথা তেওঁৰ জীৱনৰ সংগ্ৰামৰ কথাও আপুনি কৈছিল আৰু তেওঁ এটা প্ৰতীক হয় আমাৰ বাবে যে জীৱনত কেতিয়াও মানুহ থমকি ৰ'ব নালাগে ঘাত প্ৰতিঘাত বহুত আহিব কিন্তু সেই ঘাত প্ৰতিঘাত হেলাৰঙে পাৰ কৰিব লাগে তেৰ বছৰ বয়সতেই তেওঁ পিতৃক হেৰুৱাইছিল যি পিতৃয়ে তেওঁক গানৰ সৈতে পৰিচয় কৰাই দিছিল তাৰ পাছতো কিন্তু তেওঁ পিছলৈ উভতি চোৱা নাছিল জীৱন বাটত তেওঁ লক্ষ্য স্থিৰ কৰি লৈছিল সেই লক্ষ্যত আগবাঢ়ি গৈছিল অত্যন্ত এক অনন্য জীৱন আমি ক'ব পাৰোঁ সেইটো নহয় জানো ডাঙৰীয়া হয় এটা অনন্য জীৱন মই আগতেই কৈছিলোঁ যে উষাদিতিক বৰ ওচৰক লগ পাইছিলোঁ আমি একেলগে অনুষ্ঠান এটা কৰিবলৈ গৈছিলোঁ এই যোৰহাটৰ পৰা জেংৰাইমুখলৈ তেতিয়া উষাদিদিয়ে কৈছিলে যে তেওঁলোকৰ অভিভাৱক আছিল লতাজী লতাজী অভিভাৱক আছিল আৰু লতাজীক নুসোধাকৈ বা লতাজীৰ পৰা অনুমতি নোলোৱাকৈ বাই ভনী কেইগৰাকীয়ে একো কাম কৰিবলৈ বিচৰা নাছিল তেতিয়াও দেখিছিলোঁ যে ৰাতিপুৱা চাহকাপ খোৱাৰ আগতেও লতাজীয়ে খালেনে নাই খবৰটো লৈ লয় এইটো তেওঁলোকৰ ঘৰুৱা কথা আৰু মই ক'লোঁ নহয় যে গুণদাদাস কৌৰে তেখেতক মই লগ পাইছিলোঁ গুৱাহাটীৰেই ভৰলুমুখত আছিল তেওঁ সেই গাঁৱৰে জীয়ৰী সপোন সুন্দৰী গানটো গাইছিল ভূপেন দাৰ ছবিত গান গোৱা আছিলে শিল্পী তেওঁও কৈছিল যে লতাজী আহি কেনেকৈ ভূপেন দাৰ তাত টালিগঞ্জলৈ আহি গীত শিকাৰ কথাটো কৈছিল আৰু বোম্বে জগতখনৰ কথা মই আগৰো কৈ আছোঁ যে এতিয়া হয়তো সকলোখিনি ক'বলৈ সময় নহ'ব মহম্মদ ৰফিৰ দৰে শিল্পীয়েও এটা সময়ত অনাদৃত হৈ বোম্বে এৰি যাবলগীয়া অৱস্থা এটা হৈছিল কিশোৰ কুমাৰেও বহুত দেৰিকৈ সংগীত জগতখনত খপনি ল'বলৈ সক্ষম হৈছিল আৰু অকণমান শিল্পীসকলৰ মাজত প্ৰথম অৱস্থাত অকণমান যোগসূত্ৰটো কম আছিল বুজাবুজি কম আছিল গতিকে এনেকুৱা আছিল যে এখন এখন ছবিত যদি এগৰাকী শিল্পীয়ে গীত গায় হয়তো আন এগৰাকী শিল্পীয়ে নেগাওঁ বুলিও ক'ব পাৰে বা এগৰাকী সংগীত পৰিচালকে নৌচাদেই হওক বা লক্ষ্মীকান্ত পিয়াৰেলালে যদি এগৰাকী শিল্পীক গীত গোৱাবলৈ লৈছে তেতিয়া আন এগৰাকী শিল্পীয়ে আকৌ কৈছে তেওঁক যদি লয় মই আৰু আপোনাৰ পৰিচালনাত গীত নাগাওঁ মই এইধৰণে কিছু অলপতে এখন বম্বে নিবাসী এনি হাজৰিকাৰ বোলছবি বম্বেৰ বোলছবি জগতৰ স্বৰ্ণীল যাত্ৰা এখন কিতাপ উন্মোচন কৰিলোঁ তাতো মই বহুত এইধৰণৰ কাহিনী পঢ়িছোঁ আৰু ভালো লাগে আৰু শিল্পীসকলৰ সংঘাত লতাজীৰ সংঘাত ক'লোৱেই নহয় স্কুললৈ গৈছিলে তেওঁ পঢ়াত মন নাই গানত বেছি মগ্ন কাৰণে তেওঁ স্কুলৰ পৰা বোলে ধমকি দি শিক্ষকে পঠিয়াই দিলে সেইকাৰণে তেওঁ আৰু স্কুললৈ যোৱা নহ'ল পিছত অৱশ্যে তেওঁ ঘৰুৱাভাৱে শিক্ষা স্কুলীয়া শিক্ষা তেওঁ লৈছে তাৰোপৰি পা পইচাৰ ক্ষেত্ৰতো সেই সময়ত জটিলতা আছিলে দেউতাক ঢুকোৱাৰ পিছত কিন্তু এটা এটা তাৰ মাজত দেখা গৈছিলে আমি শিকিবলগীয়া কথা এইটোৱেই যে যিকোনো এটা বিষয়ত যদি কাৰোবাৰ ৰাপ থাকে আৰু সেইটোত যদি তেওঁ নিজকে প্ৰতিষ্ঠা কৰাৰ তেওঁৰ এটা দৃঢ়তা থাকে ডিটাৰমিনেশ্যন থাকে তেতিয়াহ'লে বোধ কৰোঁ পৃথিৱীত কোনো বাধাই তাক ৰোধ কৰিব নোৱাৰে লতাজীৰ জীৱনৰ পৰা মই যিখিনি অলপ আহৰণ কৰিছোঁ দেখিছোঁ যে তেওঁ সেই যে দৃঢ়তাটো আৰু তেওঁ মানে কাম কৰাৰ যিটো তেওঁৰ ধৈৰ্য আৰু গীত গোৱাৰ যিটো তেওঁৰ মানে আগ্ৰহ আৰু ভাল গীত গোৱাৰ সেই কথা বতৰাবিলাক মানে লতাজীৰ
আছিল কাৰণে মই আকৌ মই কথাটোৱে কৈছোঁ যে লতাজীয়ে গোটেই পৃথিৱীজুৰি তেওঁ গৰিমাৰ যি ব্যাপ্ত গোটেই পৃথিৱীজুৰি কোনে নাজানে, আনকি তেওঁ ফ্ৰান্সতো তেওঁক জনামতে এটা দেশখনৰ এটা সৰ্বোচ্চ সন্মান দিছে। এলবাৰ্ট হলৰ যিটো অনুষ্ঠানৰ কথা মই কৈছোঁৱেই, তেনেকৈ তেওঁ বাংলাদেশ বা আৰম্ভ কৰি ভাৰতবৰ্ষৰ বিভিন্ন ৰাজ্যত বিভিন্ন ধৰণে তেওঁ এই ধৰণে তেওঁ সমাদৃত হৈছে। গতিকে মই এতিয়া এইটোকে ক'ব খোজোঁ যে লতাজীৰ জীৱন সম্পৰ্কে মানুহে কিন্তু অধ্যয়ন কৰা দৰকাৰ, আৰু যিসকলে গানৰ চৰ্চা কৰে বিশেষকৈ এতিয়া অসমৰ বহু ল'ৰা ছোৱালী বাহিৰলৈ গৈছে, বোম্বেলৈ গৈছে বা দিল্লী বা ক'ৰবালৈ গৈছে, তেওঁলোকে এতিয়া এনেকুৱা হৈছে যে সকলো ভাষাত গান গাব পৰা দক্ষতাটো আহৰণ কৰিব পাৰিব লাগিব। তেলেগু গাব লাগিব, তামিল গাব লাগিব, বঙালী গাব লাগিব, গুজৰাট পাঞ্জাবী গাব লাগিব। এতিয়া অৱশ্যে নতুন চামে এইবোৰ আয়ত্ত কৰিবলৈ শিকিছে, কাৰণ বাধ্যও হৈছে, এক ধৰণৰ প্ৰতিযোগিতাও আৰম্ভ হৈছে। গতিকে লতাজীয়ে সেইবিলাক পাৰিছিলে। মই নিজে এইটো আকৌ মই কৈছোঁ যে জোনাকৈ ৰাতি অসমীয়া মাটি আমাৰ এই খৰ বৰতি সুতিক বাধা দিব কোনে, সেই আমাৰ গাঁৱৰে এই সেই যে শব্দবিলাক, এইখন দেশ মোৰ তেনিয়া পোন, এই যে যিখিনি শব্দ উচ্চাৰণ, জোনাকৈ ৰাতি অসমীৰে মাটি, এই মধুৰ মূৰ্ধন্য তটোলৈকে জিলিকি জিলিকি পৰে। আৰু ভূপেন্দ্ৰৰো দক্ষতা আছিল যে হাৰমনিয়ামখন লৈ লতাজীক সন্মুখত বহাই লৈ তন্ন তন্নকৈ খুটি নাটি মাৰি শব্দ উচ্চাৰণ কৰি শিকাইছিলে। কাৰণ উচাৰি দিয়ে মোক নিজেই কৈছিলে, মই যেতিয়া অকণমান তেওঁলোকৰ হিন্দী ভালকৈ ক'ব পৰা নাই, মোৰ মুখত চটোত ছ আহিলে, সেইখিনি উচ্চাৰিয়ে কৈছে ন ন ন নি চম্পা নহয়, চম্পা নহয়, চম্পা, ভূপেন্দ্ৰই শিকাইছে। গতিকে মই সেইকাৰণে ভূপেন্দ্ৰ নামটো আকৌ লৈছোঁ। আৰু লতাজীৰ কথাটো আৰু মই ভাবোঁ মানুহে অলপ অধ্যয়ন কৰাৰ দৰকাৰ। আমাৰ প্ৰবীণ শিল্পীসকল নৌচাদ, নৌচাদৰ জীৱনত এনেকুৱা কাহিনী, তেওঁ যেতিয়া ফিল্মফেয়াৰ বঁটা দিবলৈ মাতিলে 1954 চন, তেতিয়া ফিল্মফেয়াৰ বঁটাটোৰ মানে সাংঘাতিক বহু ওপৰৰ বঁটা। তেওঁ যিখন হোটেলত তেওঁক বঁটা দিবলৈ নিলে, সেই বঁটা দিবলৈ যোৱাৰ পিছত অলপ পিছত দেখিছে যে নৌচাদ নাই। কোনোবাই বিচাৰি বিচাৰি যে বেলকনি এটাত বাহিৰলৈ চাই নৌচাদে চকুৰ পানী মানে দুধাৰী চকুলো তেওঁ বৈ আছে, চকুৰ পানী টুকি আছে। তেতিয়া অৰ্গেনাইজাৰসকলে গৈ পেলাই সুধিলে কিয় হাই আপ কিয় ৰেহে, খুজিছে আৰু তেতিয়া তেতিয়া ক'লে যে তেওঁ হিন্দীতে কৈছে যে মই সেই ৰাস্তাটোলৈ চাই আছোঁ, সেই ৰাস্তাটোৰ পৰা এই হোটেলৰ কৰিডৰ হলটোলৈ আহিবৰ কাৰণে মোৰ 16 বছৰ সময় লাগিল। অৰ্থাৎ বোম্বেলৈ আহি তেওঁ ৰাস্তাত কটাইছিল। সেই ৰাস্তাত কটোৱা নৌচাদে 16 বছৰৰ পিছত ফিল্মফেয়াৰ আৱাৰ্ডলৈ আহিব আহিছিল সেই হোটেলৰ প্ৰেক্ষাগৃহত থিয় হ'বলৈ 16 বছৰ লাগিছিল। ঠিক তেনেকুৱা মহম্মদ ৰফিৰ কথাও কৈছোঁ যে মহম্মদ ৰফিয়ে ক'লে যে মই আকৌ ঘৰলৈ ঘূৰি যাম। তেতিয়া নৌচাদে কৈছিলে যে মইতো তোমাৰ কাৰণে গান কৰি থৈছোঁ, তুমি যদি গুচি যোৱা তেতিয়া এই গানবোৰ কোনে গাব। তেতিয়া তেতিয়া সেই বৈজু বাৰুৱাৰ গানখিনি মহম্মদ ৰফিৰ সৈতে গোৱাইছিলে। গতিকে এইবিলাক কথা মানে এইকাৰণেই মই সামগ্ৰিকভাৱে কৈছোঁ যে বোম্বে ফিল্ম জগতখনত লতাজীৰ পৰা আৰম্ভ কৰি প্ৰতিষ্ঠিত শিল্পীসকলৰ জীৱন কিন্তু সংঘাতময় হয়, আৰু সেই জীৱনৰ সংঘাতটোক সকলোৱে মানি লোৱাটো দৰকাৰ। বিশেষকৈ আমাৰ যুৱ প্ৰজন্মৰ যিসকল উঠি অহা চাম আছে, যিসকলে হঠাৎ কিবা এটা প্ৰতিঘাত পালে বা কিবা এটা ঘাত প্ৰতিঘাতৰ সন্মুখীন হ'লেই হতাশ হৈ যায়, সেই হতাশা দূৰ কৰিব লাগে। এওঁলোক একো একোটা উদাহৰণ, এইসকল কিংবদন্তী ব্যক্তি, এইসকল যুগনায়ক যুগস্ৰষ্টা, এওঁলোকে একো একোটা উদাহৰণ। এওঁলোকৰ জীৱনটো অধ্যয়ন কৰিলে বহুখিনি কথা শিকিব পাৰে। লোকনাথ গোস্বামী ডাঙৰীয়া, আপোনাক অশেষ ধন্যবাদ জনাইছোঁ এইখিনি সময় আমাক দিয়াৰ বাবে। আমি পৰৱৰ্তী সময়তো আপোনাৰ সৈতে যোগাযোগত থাকিম বিভিন্ন ক্ষেত্ৰত, বিভিন্ন শিতানত। ধন্যবাদ জনাইছোঁ। আৰু দ্য প্ৰাইম শ্ব'ত এইখিনিতে সময়, চমু বাণিজ্যিক বিৰতিৰ। লতা মংগেশকাৰক শ্ৰদ্ধাঞ্জলি জনাই আমাৰ এই বিশেষ অনুষ্ঠান আপোনালোকে চাই আছে। আৰু ইতিমধ্যে আমি লোকনাথ গোস্বামী ডাঙৰীয়াৰ সৈতে কথা পাতিলোঁ। এতিয়া কমল কটকী আছে, আৰু কমল কটকীৰ সৈতে আমাৰ সহযোগী কৃপাঞ্জল আছে। কমল কটকীয়ে কি কেনেধৰণে অতীত স্মৃতিসমূহ ৰোমন্থন কৰিব লতা মংগেশকাৰৰ সৈতে, সেইখিনি তেওঁ ক'ব। কৃপাঞ্জল, গৈছোঁ আপোনাৰ কাষলৈ। দেশৰে নহয় বিশ্বৰ সাংগীতিক জগতখনক মহিয়ান কৰি থৈ গ'ল লতা মংগেশকাৰে। শোকবিবল দেশ, শোকবিবল ৰাজ্য, আৰু তেওঁৰ মৃত্যুত এয়া এক অপূৰণীয় ক্ষতি আমি পৰে পৰে দেখুৱাইছোঁ। প্ৰতিগৰাকীয়ে সেই সন্দৰ্ভত প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে। এই মুহূৰ্তত আমাৰ সৈতে উপস্থিত আছে ডক্টৰ ভূপেন হাজৰিকাদেৱৰ সৈতে দীৰ্ঘদিনৰে পৰাই সংগীত জগতৰ সৈতে জড়িত হৈ থকা কমল কটকীদা। কমল কটকীদাৰ ওচৰলৈ যাম। তেওঁ কমলদা, সেই সময়ত যি সময়ত আপুনি প্ৰথমবাৰ তেওঁক লগ পাইছিল, তেওঁক প্ৰথম সান্নিধ্য পোৱাৰ পিছতে আপোনাৰ অনুভৱ?
লতাজী দেখাৰ লগে লগে মনলৈ এটা ভক্তিভাৱ আহে, অকণমান শাৰীৰিক গঠনত অকণমান চাপৰ, দুডাল বেনুই গাঁঠে, সুন্দৰ হীৰাৰ অকণমান কাণত ফুলি এটা পিন্ধে। আৰু মই ৰিহাৰ্চেলটো চাবলৈ সুবিধা পাইছিলোঁ 1994ত, যেতিয়া দ্বিতীয়বাৰৰ বাবে লতাজী নেহৰু ষ্টেডিয়ামত গীত গাবলৈ আহে, মই তেতিয়া ভূপেন্দাৰ লগত গীটাৰ বজাওঁ। সেই সূত্ৰে আচলতে লতাজী ৰিহাৰ্চেলত বাহিৰা মানুহ এলাউড নহয়, ভূপেন্দাৰ লগতে মই সুবিধা কৰি পেলাই চাবলৈ গৈছিলোঁ। আৰু খুব হাঁহে ৰিহাৰ্চেলৰ মাজতো, ফূৰ্তি কৰি কৰি হাঁহে। সেইখিনি সময়ত মহম্মদ আজিজ আৰু সুদেশ ভোচলে সহযোগী গায়ক হিচাপে আছিলে, তেওঁলোকৰ লগতো ফূৰ্তি ফাৰ্তা কৰি মানে গোটেই পৰিৱেশটো সহজ কৰি তোলে। তেওঁ যে ইমান এগৰাকী মহান শিল্পী হৈও একদম মিলি যায়, যাতে কোনেও তেওঁ কিজানি ভয় কৰিব মিউজিচিয়ান বা সেনেকুৱা ধৰণৰ। আৰু অনিল মহিলে তেওঁৰ গোটেই সংগীত সজ্জাইছিলে, গতিকে সেই মুহূৰ্তটোৱে মোক আজিও মানে আমনি কৰে, আমনি কৰিছে এইকাৰণেই যে এই মানে লতা বুলি কোৱাৰ লগে লগে ভাৰতৰ যিটো জাতীয় জীৱনত দুটা আখৰৰ সৰু শব্দটোৱে যি হৃদয়ত আমাৰ প্ৰতিক্ৰিয়া কৰে, এটা ৰেনেচা আনিছিলে লতাজী, আৰু এটা যুগৰ আজি অৱসান হ'ল। সেইকাৰণে আজি মোক খুব দুখ লাগিছে, বুকুখন হমহম কৰিছে, মনত পৰিছে লতাজীৰ সেই গীত, নাম গুম জায়গা চেহৰা ইয়ে বদল জায়গা মেৰি আৱাজ হি পহচান হে। গতিকে লতাজীৰ কণ্ঠই লতাজী, গতিকে লতা শব্দটোৰ আগে পিছে কোনো বিভূষণ নহ'লেও যথেষ্ট বুলি মই ভাবোঁ। 1956 চনত ভূপেন্দাই এৰাবাটৰ সুৰ কৰিব, এটা মনত এটা আশা লৈ গৈছে ভূপেন্দাই লতাজীৰ সৈতে প্ৰথম এটা গীত গোৱাব, আৰু সেই গীতটিয়েই প্ৰথম লতাজীয়ে অসমীয়া গীত গালে, জোনা কৰে ৰাতি অসমীৰে মাতি, সেই কালজয়ী গীত। তাৰ লগে লগে আৰু এটি গীত গোৱালে, ইমান সুন্দৰ প্ৰনাউন্সিয়েশ্যনেৰে লতাজীয়ে অসমীয়া গীতটি পৰিৱেশন কৰিলে, ভূপেন্দাই লগে লগে আৰু এটা গীত গোৱাৰ সিদ্ধান্ত ল'লে, ৰ'দ পোৱাবৰ কাৰণে মাতি মানুহ কাক, সেই গীতটিত ভূপেন্দা আৰু হেমন্ত মুখাৰ্জীয়েও কণ্ঠদান কৰিলে। সেয়াই যি আৰম্ভণি, এখুৰীয়া সম্পৰ্ক আৰম্ভ হ'ল লতাজী আৰু ভূপেন্দাৰ মাজত, আৰু অসম আৰু মহাৰাষ্ট্ৰৰ মাজত। এই যে আপুনি ক'লে ৰ'দ পোৱাবৰ কাৰণে মাতি মানুহ কাক, সেই গীতটি এটা সময়ত তেওঁলোকে নাপালেগৈ। গীতটি বাণীবদ্ধ হোৱাৰ পাছত বহু সময়ৰ পিছত 2002 চনত আকৌ ডক্টৰ ভূপেন হাজৰিকাদেৱে তাক ৰিমেক কৰিলে, সংগীতা কাকতিয়ে তাত কণ্ঠদান কৰিছিল, নহয় জানো, নতুনকৈ যেতিয়া তাক ৰাখিছিল, সেই কামখিনি ময়ে কৰি দিছিলোঁ। যি হওক, সেই গীতটো থাকি গ'ল। তাৰপিছত লতাজীৰ লগত ভূপেন্দাৰ এটা সাংঘাতিক আন্তৰিক সম্পৰ্ক গঢ়ি উঠিল, কাৰণ দুজনে দুইজনৰ প্ৰতি, সুৰৰ প্ৰতি, ভূপেন্দাৰ মাটিৰ গুণ ব্যক্তিত্বৰ প্ৰতি লতাজী আকৃষ্ট হ'ল সুৰৰ প্ৰতি। তেওঁ কলিকতালৈ আহে বম্বেৰ পৰা কেতিয়াবা জিৰণি ল'বলৈ, আহি পেলাই কি কৰে, ডাঙৰ হোটেলত গ্ৰেণ্ড টেণ্ডত নামটো লিখি থৈ পেলাই লাহেকৈ আহি ভূপেন্দাৰ ঘৰত, টালিগঞ্জৰ ঘৰত থাকেহি। তেনেদৰে থাকোঁতে এবাৰ HMV কলিকতাই গম পালে যে লতাজী আহি পেলাই ভূপেন্দাৰ ঘৰত আছে। তেতিয়ালৈকে লতাজীয়ে বেংগলী গীত বাণীবদ্ধ কৰা নাই। লতাজীক আহি ৰিকুৱেষ্ট কৰিলে, ভূপেন্দাক ৰিকুৱেষ্ট কৰিলে HMV কলিকতাই, যে যিহেতু লতাজী কলিকতাত আছে, আমাৰ দুটা বেংগলী ভাষাৰ গীত বাণীবদ্ধ কৰি দিব লাগিব। ভূপেন্দা লতাজীয়ে সন্মতি প্ৰদান কৰি ৰাতিৰ ভিতৰত দুটা গীত সাজু কৰিলে ভূপেন্দাই, আৰু সেই গীত দুটাত লিখিলে পুলক বন্দ্যোপাধ্যায়, কলিকতাৰ বিখ্যাত হেৰি লেখক গীতিকাৰ। আৰু গীতটো হ'ল ভূপেন্দাই পৰহি পুৱাতে গীতটি সুৰত, ৰংগিলা বাচিতে কেদাকে ৰাতিৰ মায়া, আৰু এটা গীত মনেৰে খো। এই দুটা গীতেৰে প্ৰথম বেংগলী ভাষাৰ গীত লতাজীয়ে ভূপেন্দাৰ পৰিচালনাত ৰেকৰ্ড কৰিছে। আৰু তাৰপিছত বুৰঞ্জী 74ত আৰূপ কথাছবিত লতাজীয়ে গীত গালে কিশোৰ কুমাৰৰ সৈতে, নেনো মে দৰ্পণ হে দৰ্পণ মে কোই দেখো জিছে শুভ শ্যাম। তাৰপিছত বিভিন্ন কথাছবিত এক পলত গালে লতা মংগেশকাৰ, কল্পনা আজমীৰ প্ৰথম পৰিচালিকা ছবি, তাত গালে, জানে কিয়া হে জিগৰ ডৰতা হে ৰো দেনে কো জি ডৰতা হে আপনে আপ সে ডৰ লগতা হে কিয়া হোগা। ভূপেন্দাৰ লগত গালে, মে তো সংগ যাওঁ বনবাস। তাৰপিছত ৰুদালিত তিনিটি গীত গালে, দিল হুম হুম কৰে ঘবৰায়ে সময় ও ধীরে ছেলো ঝুটি মুটি মৃত্যু আদন নেনে,
এনেদৰে গাই গাই গৈ আছে আৰু অসমীয়া এটা মহাৰাষ্ট্ৰ আৰু অসমৰ সমন্বয়ৰ সেতু ঘৰা এটা গীত ভূপেন দাই 71ত লিখিছিলে পৰৱৰ্তী সময়ত 90 চনৰ আগে আগে বোধহয় 88-87 চনমানত চয়নিকা নামৰ এটা কেছেটত গীতটি গালে সেইটো হ'ল গোদাবৰী নৈ ৰে পাৰ ৰে পৰা অসমীয়াই লৈ যাচো প্ৰণাম সকলোৱে অতীত স্মৃতিসমূহ ৰোমন্থন কৰিছে যিসকলে সান্নিধ্য পাইছিল লতা মংগেশকাৰৰ সেইখিনি কথা সোঁৱৰণ কৰিছে আৰু মহান শিল্পীগৰাকীক সকলোৱে সন্মান জনাইছে চিৰবিদায় দিছে শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছে আৰু এইখিনিতে সময় হৈছে চমু বাণিজ্যিক বিৰতিৰ আপুনি চাই আছে দ্য প্ৰাইম শ্ব স্বৰ্ণীল সাংগীতিক যুগৰ অৱসান ঘটাই চিৰবিদায় মাগিলে কোকিলকণ্ঠী গায়িকা লতা মংগেশকাৰে 92 বছৰ বয়সত মুম্বাইৰ ব্ৰিজ কেণ্ডি হস্পিটেলত নিয়তিৰ শীতল কোলাত ঢলি পৰিল মহান শিল্পীগৰাকী লতা মংগেশকাৰৰ মহাপ্ৰয়াণত শোকস্তব্ধ হৈ পৰিছে সমগ্ৰ দেশবাসী এক বিশেষ প্ৰতিবেদন আগবঢ়াই লৈছোঁ ভাৰতৰ স্বৰ্ণীল সাংগীতিক যুগৰ অৱসান 92 বছৰ বয়সত মহাপ্ৰয়াণ লতা মংগেশকাৰৰ শোকস্তব্ধ দেশবাসী হৃদয় ভৰা শ্ৰদ্ধাঞ্জলি জো শহীদ হুয়ে হে উনকি জৰা য়াদ কৰো কুৰবান দেওবাৰে পুৱা 8 বজাত মুম্বাইৰ ব্ৰিজ কেণ্ডি হস্পিটেলত নিয়তিৰ শীতল কোলাত লতা মংগেশকাৰ ঢলি পৰাৰ লগে লগেই অৱসান ঘটিল ভাৰতৰ সংগীত জগতৰ এক স্বৰ্ণীল অধ্যায়ক বিগত প্ৰায় 7 দশক মননশীল গীত আৰু অদ্বিতীয় কণ্ঠৰে দেশবাসীক ধন্য কৰি অহা লতা মংগেশকাৰৰ মৃত্যুত শোকস্তব্ধ দেশ এক সংস্কৃতিবান পৰিয়ালত 1929 চনত জন্ম লাভ কৰা লতা মংগেশকাৰে সংগীতৰ আধিপাত লৈছিল পিতৃ দীননাথ মংগেশকাৰৰ পৰা লতাৰ মাত্ৰ 13 বছৰ বয়স হওঁতেই মৃত্যু হয় পিতৃৰ তথাপি থমকি নৰল লতা মাৰাঠী ছবিত প্ৰথম গীত পৰিৱেশন কৰি নিজৰ প্ৰতিভাৰ পৰিচয় দিবলৈ সক্ষম হোৱা লতা মংগেশকাৰে আৰু উভতি চাবলগীয়া নহ'ল ইখনৰ পিছত সিখন ছবিত গীত পৰিৱেশন কৰি কম বয়সতেই প্ৰচুৰ জনপ্ৰিয়তা অৰ্জন কৰে লতা মংগেশকাৰে সংগীতকে জীৱন হিচাপে লোৱা লতা মংগেশকাৰে সুদীৰ্ঘ জীৱনকালত গালে 25,000ৰো অধিক গীত এক অনন্য কণ্ঠৰ অধিকাৰী লতা মংগেশকাৰ কভিডত আক্ৰান্ত হৈ 29 দিন চিকিৎসালয়ত থকা অৱস্থাতেই দেওবাৰে মৃত্যু হয় সংগীত ক্ষেত্ৰলৈ আগবঢ়োৱা অৱদানৰ বাবে 2001 চনত ভাৰত ৰত্ন সন্মান আগবঢ়োৱা হয় লতা মংগেশকাৰক ইয়াৰ উপৰিও কেইবাবাৰো ফিল্মফেয়াৰ বঁটা অৰ্জন কৰাৰ লগতে নেপথ্য কণ্ঠৰ বাবে 3বাৰৰ শ্ৰেষ্ঠ ৰাষ্ট্ৰীয় বঁটাও লাভ কৰে লতা মংগেশকাৰে ভাৰতৰ ছবিৰ সৰ্বোচ্চ সন্মান দাদা চাহেব ফাল্কে বঁটাও প্ৰদান কৰা হয় এইগৰাকী মহান শিল্পী কেইবাটাও কালজয়ী গীতৰ ভিতৰত লতা মংগেশকাৰৰ এক অন্যতম গীত হ'ল এ মেৰে ৱতন কে লোকো জো শহীদ হুয়ে হে উনকি জৰা য়াদ কৰো কুৰবানী ভাৰত চীন যুঁজত শ্বহীদ হোৱা ভাৰতীয় সেনা জোৱানলৈ শ্ৰদ্ধাঞ্জলি জনাই 1963 চনত গণৰাজ্য দিৱসত এই বিখ্যাত গীতটো পৰিৱেশন কৰিছিল লতা মংগেশকাৰ সেই সময়ত উপস্থিত আছিল তদানীন্তন ৰাষ্ট্ৰপতি সৰ্বপল্লী ৰাধাকৃষ্ণন আৰু প্ৰধানমন্ত্ৰী জৱাহৰলাল নেহৰু অকল হিন্দী মাৰাঠী নহয় ভাৰতৰ প্ৰতিটো ভাষাতেই অজস্ৰ গীত পৰিৱেশন কৰি দেশবাসীৰ হিয়াৰ আমঠু হৈ পৰিছিল সহজ সৰল জীৱন অতিবাহিত কৰি বিৰল ব্যতিক্ৰম শিল্পী হিচাপে নিজক প্ৰতিষ্ঠা কৰিবলৈ সক্ষম হোৱা লতা মংগেশকাৰৰ মৃত্যুৰ বাতৰি প্ৰচাৰ হোৱাৰ লগে লগেই মুম্বাইৰ বাসগৃহত ভিৰ কৰে অজস্ৰ গুণমুগ্ধ দুপৰীয়া 12:30 বজাত হস্পিটেলৰ পৰা লতা মংগেশকাৰৰ নশ্বৰ দেহ অনা হয়
নিজ বাসগৃহলৈ। তাতেই শেষ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰে গুণমুগ্ধসকলে। ভাৰতৰ নাইটিংগেল হিচাপে খ্যাত লতা মংগেশকাৰ আছিল ভাৰতৰ সংগীতৰ কণ্ঠ। লতাবিহীন ভাৰতীয় সংগীতৰ কথা ভাবিবই নোৱাৰি। লতা মংগেশকাৰৰ মহাপ্ৰস্থানত দেশৰ সাংস্কৃতিক জগতৰ যি ক্ষতি হ'ল, সেয়া অদূৰ ভৱিষ্যতে পূৰণ কৰা সহজ নহ'ব। দেশবাসীৰ মাজত শাৰীৰিকভাৱে এইগৰাকী মহান শিল্পী নাথাকিলেও তেওঁৰ সৃষ্টি আৰু কণ্ঠ চিৰদিন চিৰকাল প্ৰবাহিত হৈ থাকিব প্ৰতিজন ভাৰতীয়ৰ হীৰাই হীৰাই। নেশ্যনেল ডেস্ক, নিউজ 18, অসম নৰ্থ ইষ্ট। আনফালে বলিউডৰ লগতে অসমৰ সংগীত জগতৰ সৈতে সুসম্পৰ্ক আছিল কোকিলকণ্ঠী গায়িকা লতা মংগেশকাৰৰ। ভূপেন হাজৰিকাৰ পৰিচালনাত কেইবাটাও অসমীয়া গীতত কণ্ঠদান কৰিছিল এইগৰাকী মহান শিল্পীয়ে। লতা মংগেশকাৰৰ বিয়োগত শোকস্তব্ধ হৈ পৰিছে অসমৰ সাংস্কৃতিক জগতো। ভাৰতৰ সংগীত জগত মহিয়ান কৰি দেওবাৰে নিয়তিৰ শীতল কোলাত ঢলি পৰা কোকিলকণ্ঠী গায়িকা লতা মংগেশকাৰৰ অসমৰ সৈতেও আছিল গভীৰ সাংগীতিক সম্পৰ্ক। কেইবাটাও অসমীয়া গীতত কণ্ঠদান কৰি আমাৰ সংগীত ক্ষেত্ৰখনক চহকী কৰি থৈ গ'ল কিংবদন্তী শিল্পীগৰাকীয়ে। মূলতঃ সুধাকণ্ঠ ডক্টৰ ভূপেন হাজৰিকাৰে থকা আন্তৰিক সম্পৰ্কৰ বাবেই লতাই গাইছিল কেইবাটাও অসমীয়া গীত। ভূপেন হাজৰিকাৰ এৰাবতৰ সুৰ নামৰ ছবিখনত লতা মংগেশকাৰে গাইছিল জোনাকৰে ৰাতি অসমীৰে মাতি। এইখন ছবিৰে ৰ'দ পোৱাবৰ কাৰণে মাটিমানুকাক নামৰ শীৰ্ষক গীতটিতো ভূপেন হাজৰিকা আৰু হেমন্ত মুখাৰ্জীৰ সৈতে লতাজীয়ে কণ্ঠদান কৰিছিল। ভূপেন হাজৰিকাই সংগীত দিয়া কৰিও কোমল নামৰ বাংলা ছবিখনতো জোনাকৰে ৰাতিৰ সুৰতে দুটাকৈ বাংলা গীত পৰিৱেশন কৰিছিল লতা মংগেশকাৰে। জনপ্ৰিয় চিৰাজ ছবিখনৰ কপি উঠে কিয় তাজমহল শীৰ্ষক গীতটিত ভূপেন হাজৰিকাৰ সৈতে কণ্ঠ নিগৰাইছিল দিদিয়ে। আনহাতে ভূপেন দাৰ সংগীতেৰে লতাই পানী ছবিখনত মই অথাই জলধি শীৰ্ষক কালজয়ী গীতটোত কণ্ঠদান কৰিছিল 1993 চনত। ইয়াৰ পিছত ভূপেন হাজৰিকাই কথা আৰু সুৰ সমৃদ্ধ চয়নিকা নামৰ এলবামটিতো গোদাবৰী নৈৰে পাৰৰে পৰা শীৰ্ষক গীতটিত একক কণ্ঠ প্ৰদান কৰিছিল লতা মংগেশকাৰে। ভূপেন হাজৰিকাৰ সংগীত পৰিচালিত ৰোদালী ছবিখনত কেইবাটাও গীতত কণ্ঠদান কৰিছিল লতা মংগেশকাৰে। ভূপেন হাজৰিকাৰ বিখ্যাত দিল হোম হোম কৰে ঘবৰাই গীতটিত কণ্ঠদান কৰি অনন্য খ্যাতি অৰ্জন কৰিছিল এগৰাকী মহান শিল্পীয়ে। দেশবাসীয়ে আঁকোৱালি লৈছিল ভূপেন হাজৰিকাৰ এই হিন্দী গীতটোক। এনেদৰে লতা মংগেশকাৰে অসমীয়া সংগীতৰ সৈতে গঢ়ি তুলিছিল এক নিবিড় সম্পৰ্ক। এই কৃতিত্বৰ বাবে সদায় অসমবাসীৰ প্ৰশংসাৰ প্ৰাপ্ত হৈ থাকিব সুধাকণ্ঠ ডক্টৰ ভূপেন হাজৰিকা। লতা মংগেশকাৰ আৰু আমাৰ মাজত নাই, কিন্তু তেওঁ কণ্ঠ দিয়া প্ৰতিটো অসমীয়া গীতেই চিৰদিন চিৰকাল জীয়াই থাকিব অসমীয়াৰ হৃদয়ত। নিউজ ডেস্ক, নিউজ 18, অসম নৰ্থ ইষ্ট।